বন্ধ কর বন্ধ কর বন্ধ কর সংখ্যা লোক লয় রাজনীতি বন্ধ কর বন্ধ কর বন্ধ কর সংখ্যা লোক খারাপ আসছে হুশিয়ার আমি বিশ্ব শর্মা হুশিয়ার হুশিয়ার হয় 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 সরকার হয় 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 রাজনীতি বন্ধ কর বন্ধ কর বন্ধ কর প্রতিবাদী কার্যসূচীর মূল উদ্দেশ্যটো হৈছে যে এই যে সম্প্ৰদায়সমূহত স্বাভাৱিক ৰূপত উচ্ছেদ অভিযান কৰি আছে আৰু এই নিৰীহ লোকসকলক পুনৰ অৱস্থা প্ৰায় 800টা পৰিয়ালক গণতন্ত্ৰমূলকভাৱে সাংবিধানিক নিয়ম উলংঘা কৰি চৰকাৰখন গঠন হোৱাৰ পিছৰে পৰা বিগত কেইমাহমানৰ পৰা এক স্বাভাৱিক হাৰত সংখ্যালঘু এলেকাসমূহত উচ্ছেদ চলাই গৈ আছে আৰু এই প্ৰকৃত ভাৰতীয় লোকসকলৰ যিসকল ভূমিহীন লোক আছে এই লোকসকলৰ মৌলিক অধিকাৰ সাব্যস্ত কৰি কৰাৰ যি মৌলিক অধিকাৰ সাব্যস্ত কৰিব দিয়া নাই মৌলিক অধিকাৰ খৰ্ব কৰি আছে আৰু অমানৱীয়ভাৱে সংবিধানক বাৰম্বাৰ হত্যা কৰি আছে গণতন্ত্ৰক হত্যা কৰি আছে আৰু এই লোকসকলক বাৰম্বাৰ অপমান কৰি আছে এই যোৱা 20 তাৰিখত দৰং জিলাৰ ধলপুৰত প্ৰায় 800টাকৈ পৰিয়ালক অমানৱীয়ভাৱে এই উচ্ছেদ কৰি ঘৰ ভাগি বাৰী ভাঙি পেলাই চুৰমাৰ কৰি পেলাইছে এই লোকসকলে 3 দিনৰ সময় বিচাৰিছিলে কিন্তু এই সাম্প্ৰদায়িক চৰকাৰখনে এই ফেচিবাদী চৰকাৰখনে এই লোকসকলক 3 দিনৰ সময়সীমা নিদিলে আৰু বুলডোজাৰ চলাই এই লোকসকলক ঘৰ বাৰী ভাঙি চুৰমাৰ কৰিছে সৰু সৰু কণ কণ ল'ৰা ছোৱালী বৃদ্ধসকল গৃহহীন হৈ পৰিছে ঘৰ বাৰী নোহোৱা হৈ পেলাই এই অগৰি হৈ জীৱন যাপন কৰি আছে খোৱা পানীৰ অভাৱ হৈ পৰিছে খোৱা পানী পোৱা নাই অতি ভয়ানক এই পৰিস্থিতি অতি মৰ্মান্তিক এক ঘটনা সংঘটিত কৰিছে ইয়াৰ উপৰিও অতি মৰ্মান্তিক ঘটনা হৈছে যে 3খনকৈ ধৰ্মীয় অনুষ্ঠান ভাঙি চুৰমাৰ কৰিছে এখন মাদ্ৰাছা ভাঙিছে গতিকে এটা নিৰ্দিষ্ট জাতিক চূড়ান্তভাৱে অপমান কৰিছে গতিকে আমি আমচোৰ ফালৰ পৰা এই চৰকাৰখনৰ এই অমানৱীয় যে নীতি এই নীতি এক প্ৰকাৰে এই ভাৰতীয় সংবিধানক বাৰম্বাৰ তেওঁলোকে হত্যা কৰি আছে আৰু এই লোকসকলক ধৰ্মীয় সংখ্যালঘু লোকসকলক বাৰম্বাৰ চূড়ান্তভাৱে অপমান কৰি আছে গতিকে আজি আমচোৰ অসমৰ প্ৰতিখন জিলা সমিতিৰ লগতে আমি হোজাই জিলা সমিতিয়ে দবগাঁও পুলিচ পইণ্টত প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে সকীয়াই দিব বিচাৰিছোঁ যে প্ৰকৃত ভাৰতীয় লোকসকলক পুনৰ সংস্থাপন নিদিয়াকৈ এনেধৰণে অমানৱীয়ভাৱে যাতে উচ্ছেদ নকৰে